Hello friends, মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো কিচেন ৱেষ্টেজৰ পৰা কেনেকৈ লিকুইড ফাৰ্টিলাইজাৰ তৈয়াৰ কৰিব পাৰি এই বিষয়ে। কিচেন ৱেষ্টেজৰ পৰা দুই-তিন ধৰণে লিকুইড ফাৰ্টিলাইজাৰ তৈয়াৰ কৰিব পাৰি। মই তাৰে এটা পদ্ধতি আপোনালোকক আজি দেখুৱাম। তাৰ কাৰণে মই এইখিনি কিচেন ৱেষ্টেজ লৈছো আৰু ইয়াৰ কাৰণে আমাক দৰকাৰ হ'ব তিনিটা বস্তু। এতিয়া আপোনালোকক মই দেখুৱাম। ইয়াৰ কাৰণে প্ৰথমতে লাগিব আমাক এটা মাটিৰ পাত্ৰ। এটো মই কলহ লৈছো কাৰণ এটো মোৰ যোৱাবাৰৰে হয়, সেই কাৰণে এবাৰো এটোৱে ললো। আৰু আপোনালোকে মাটিৰ মটকা যেটো হয় হেটোও লব পাৰে বা তেনেকুৱা ডাঙৰ মুখৰ কিবা পাত্ৰ ললে হল। আৰু একেবাৰে সেট এটা কিনিবলৈও পায়, তেনেকুৱা লৈ লব পাৰে। মই ইয়া মাটিৰ কলহ লৈছো আৰু লিকুইড খিনি জমা হ'বৰ কাৰণে মই এটা মাটিৰে পাত্ৰ লৈছো। হেতু দই থোৱা যেটো পাত্ৰ হেতু লৈছো, তাত লিকুইড খিনি পৰিবৰ কাৰণে। আৰু সেই পাত্ৰটো ষ্টেণ্ড কৰি থবৰ কাৰণে এটা এটোও মাটিৰ কলহৰে মুখ হেতু ষ্টেণ্ড বনাই লৈছো। এনেকে বস্তুখিনি লৈ লৈছো আৰু এই পাত্ৰটোত মই এনেকে ফুটা কৰি লৈছো। এইখিনি মান দূৰত্বকে গোটেই ফালে মানে চাৰিওফালে ফুটা কৰি লৈছো, কাৰণ যেতিয়া কম্পোজ হ'ব ধৰিব তেতিয়া এটা বেয়া স্মেল ওলাই আহে আৰু সেই স্মেলখিনিৰ কাৰণে মানে ওলাই যাবৰ কাৰণে গেছটো ওলাই যাবৰ কাৰণে মই এনেকে ফুটা কৰি লৈছো। আৰু বাহিৰৰ পৰা বতাহ সোমাবৰ কাৰণেও তেনেকে ফুটা কৰি ল'ব লাগে। ফুটা ঘন হলেও মানে একো কথা নাই, ঘন হলে ভালহে। মই এনেকে পাতলকে লৈছো আৰু তলত এনেকে এটা ফুটা কৰি লৈছো। মানে এইটো লিকুইড খিনি মানে এই পাত্ৰটোত জমা হ'বৰ কাৰণে, লিকুইড খিনি ওলাই আহি এই পাত্ৰটোত জমা হ'বৰ কাৰণে এনেকে ফুটা কৰি লৈছো। আপোনালোকে মই এটা ফুটা কৰিছো, ডাঙৰ কৰিছো কাৰণে দুই-তিনটা ফুটাও কৰি ল'ব পাৰে। এনেকে ফুটা কৰি ল'লে সুবিধা হ'ব। মই ইয়াত মানে কটাৰীৰ আগটোৰে ফুটা কৰিছো, স্ক্ৰুড্ৰাইভাৰৰ ফুটা কৰিব পাৰে। তেনেকে ফুটা কৰি ল'লে হৈ যাব। আৰু এইখিনি বস্তু আমি এটা আছুতীয়া ঠাইত ৰাখিব লাগিব, কাৰণ ইয়াৰ পৰা এটা গন্ধ ওলাই আহে আৰু সেই গন্ধটোৰ কাৰণে আমি ইয়াক আছুতীয়া কৰি ৰাখিলে ভাল হয়, যেহেতু কম্পোজ হ'ব ধৰিব তেনেকে। আৰু এতিয়া আমি এইখিনি মানে ৱেষ্টেজখিনি ইয়াত ভৰাই দিম আৰু ইয়াৰ কেইদিনমানৰ পিছত ইয়াৰ পৰা ৰস ওলাই আহিব ধৰিব, মানে লিকুইডখিনি ওলাই আহিব ধৰিব আৰু এই পাত্ৰটোত যেহেতু জমা হ'ব। এতিয়া মই আপোনালোকক দেখুৱাইছো, এইখিনি মই ৰাখিম। ডাঙৰ মুখৰ হলে এটোই ভাল, মানে ৱেষ্টেজখিনি সুমুৱাবৰ কাৰণে। আৰু এই ৱেষ্টেজখিনিৰ লগত মানে ডাঠ বস্তু নিদিলে ভাল হয়, কাৰণ ডাঠ বস্তু পৰা মানে কম্পোজ হ'বৰ অলপ দিগদাৰ হয় সেই কাৰণে। আৰু যদি কণীৰ বাকলি দিয়ে তেতিয়া অলপ ভাঙি দিব, নহলে একে থাকি যাব, তাৰ পৰা মানে একো পৰিৱৰ্তন নহব, সেই কাৰণে ভাঙি দিব। আৰু ইয়াত এচিডিক বস্তু নিদিব, যেনেকৈ নেমুৰ বাকলি তেনেকুৱা যিকোনো এচিডিক বস্তু নিদিব, কাৰণ এচিডে কম্পোজ হোৱাত দেৰি কৰে, সেই কাৰণে তেনেকুৱা বস্তু নিদিব। আৰু যেতিয়া আমি এইখিনি গোটেইখিনি মানে গোটেই কলহটো ভৰ্তি হৈ যাব তেতিয়া আমি ইয়াত অলপমান দৈ, কেইখিলামান শুকান পাত আৰু অলপ মাটি দি পেলাই আমি যেটো নৰ্মেল কম্পোজ বনাওঁ সেই কম্পোজ হ'বলৈ এৰি দিম। সেই কাৰণে এনেকে যিখিনি আমি কম্পোজ হ'বলগীয়া বস্তু সেইখিনিহে আমি দি দিম। আৰু কলহৰ মুখখন এখন ঢাকনিৰে ঢাকি ৰাখিব লাগে। মই এনেকুৱা এখন প্লেটেৰে ঢাকি ৰাখিম। এনেকে ঢাকি ৰাখিলে পোক পৰুৱা বা তেনেকুৱা বাহিৰা বস্তু সোমাব নোৱাৰিব, সেই কাৰণে আমি ঢাকি ৰাখিব লাগে। আৰু যেতিয়া এই ৰসখিনি ওলাই তলত জমা হ'ব তেতিয়া আমি কেনেকে ইউজ কৰিম, কাৰণ এনেকে যি ৰসখিনি ওলাব সেই ৰসখিনি ডাইৰেক্ট নিদিব, কাৰণ ডাইৰেক্ট দিলে সেইখিনি আচলতে বহুত কাঢ়া হয়, সেই কাৰণে সেইখিনি ডাইলুট কৰিহে দিব লাগে। আৰু যেতিয়া ডাইলুট কৰিব এনেকে কৰিব, সাপোজ 1 কাপ ৰস মানে 1 কাপ যেটো ৰস ওলাব হেতু 3 লিটাৰ মান পানীত মিক্স কৰি তেনেকে দিব। তেতিয়া হলে মানে ফুলৰ গছৰ একো ক্ষতি নহব, তেনেকে দি দিব। ফ্ৰেন্ডছ, ভিডিওটো আজিলৈকে এইখিনিয়ে। ভিডিওটো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নেক্সট ভিডিওলৈকে বাই।